দীপামণিজ ব্লগলৈ আপোনালোকক ওয়েলকাম জনাইছোঁ। আজি আমি আহিছোঁ দিল্লীৰ এম্বিয়েন্স মল আৰু এই এম্বিয়েন্স মল আছে বসন্ত কুঞ্জত। বলকচোন আমি কি কৰোঁ এম্বিয়েন্স মলত সকলো দেখুৱাই যাম। ভিডিঅ'টো তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ। আমি এম্বিয়েন্স মলত প্ৰথমতেই খেলিবলৈ আহিলোঁ, কাৰণ আমাৰ হাতত বহুত সময় কম। গোটেই মলটো ঘূৰিবৰ কাৰণে আমাৰ হাতত সময় বেছি নাই। সেইকাৰণে ধুনো ভাল লাগিবৰ কাৰণে আমি প্ৰথমতেই খেলা জেগালৈ আহিলোঁ। আৰু ইয়াত খেলিবৰ কাৰণে 1000ৰ আমি এটা টিকেট লৈছোঁ আৰু খেলা অনুযায়ী বেলেঞ্চটো আমাৰ কমি গৈ থাকিব। যদি আমি খেলি পিনে কিবা এটা জিকোঁ তেতিয়া আমি প্ৰাইজ পাম। ইয়াতকৈ দূৰত যাব নালাগিব। এটা ভৰি পিছলৈ থৈ লোৱা। ৰ'বা ওলাব নালাগিব। ৱাও, আৰু এটা ভৰালে হৈ যাব। আৰু এটা ভৰালে তুমি পাই যাবা কিবা এটা। যোৱা ধৰণে ক'লে মাৰ ওচৰলৈ। আৰু এটা আছে। অলপৰ কাৰণে বেছি নমস্কাৰ এইবিলাক কৰি নাথাকিবা, ডাইৰেক্ট খেলিবা আকৌ। সেইবিলাক কনচেনট্ৰেশ্যনটো গুচি যায় মানুহবিলাক। খেলিবা খেলা তাই কেনেকৈ আহিছে। মই বৰ ডাঙৰকৈ নহয়। কাৰ্ডখন ক'ত খেলাচোন। বেছি নমস্কাৰ এইবিলাক কৰি নাথাকিবা, ডাইৰেক্ট মাৰিবা। চব জেগাতে নহয়। একদম জোৰছে ভাই দিয়া। অলপৰ কাৰণে এবাৰ মই এইডোখৰতে আমি ভিডিঅ'টো সামৰিছোঁ। তেতিয়াহ'লে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।